সকলোকে নমস্কাৰ জনাই আজি ৰেচিপিলৈ লৈ আনিছোঁ এয়া হাঁহৰ মাংস ড্ৰাই ফ্ৰাই কৰিম বুলি আৰু এফালে পিঁয়াজ আলু কাটি থৈছোঁ আৰু আনফালে পনীৰ অকণমান আছিলে এয়া বেটিৰ কাৰণে এইটো বনাবই লাগিব আৰু সেইকাৰণে আজি সাজটো বনাবলৈ লৈছোঁ পনীৰ আৰু হাঁহৰ মাংস। এফালে মই কেৰাহী পাতি থৈ দিছোঁ ধুনীয়াকৈ, তেলো দিলোঁ, অলৰেডি গৰম হৈ গৈছে আৰু কেনেকৈ বনাওঁ কি বনাওঁ আজি সকলোখিনি দেখাই দিম। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। নতুন কোনোবা সদস্য চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এইফালে ৰিফাইন তেল গৰম কৰি থৈছোঁ। এতিয়া মই পনীৰখিনি বনাই লওঁ ব'লক। এইফালে পনীৰখিনি মই দি দিছোঁ, সৰু সৰুকৈ কাটি লৈছোঁ পনীৰ, বেছি নাছিলে অলপ আছিলে আৰু ছোৱালীজনীৰ কাৰণে হৈ যাবগৈ, গতিকে পনীৰটো অলপ হাফ ফ্ৰাই কৰি লওঁ। এতিয়া আনফালে কেৰাহী গৰম হৈ গ'ল, তেলো গৰম হৈ গ'ল। এয়া মই শুকান জলকীয়া, লং ইলাচি, দালচেনি দি দিছোঁ আৰু এইফালে মই হাফকৈ অলপ পিঁয়াজ দি দিছোঁ, বেছি গোটেইখিনি দি দিয়া নাই, পিঁয়াজ অলপ দিছোঁ আৰু এতিয়া এইখিনি অকণমান ভাজি লওঁ। পনীৰখিনি ফ্ৰাই হৈ গ'ল আৰু এতিয়া তেলত মই পেষ্ট দি দিছোঁ, বিলাহী আৰু পিঁয়াজ পেষ্ট বনাই থৈছিলোঁ পূৰা তেলত দি দিছোঁ আৰু এতিয়া এইখিনি অকণমান সময় এনেকৈ থৈ দিম, ভালকৈ সিজিবলৈ দিম। আৰু এইফালে আনফালে মোৰ ইয়াত মাংসখিনি দি দিওঁ, হাঁহৰ মাংস ড্ৰাই ফ্ৰাই কৰিবৰ কাৰণে ৰেডি কৰিছোঁ। এয়া মই এতিয়া অলপ হালধি দি দিছোঁ আৰু অলপ নিমখ দি দিছোঁ ভালকৈ। এতিয়া এইখিনি একদম কেঁচা গোন্ধখিনি যোৱালৈকে ধুনীয়াকৈ ভাজি থাকিম। একেবাৰে চিম্পুলকৈ বনাইছোঁ, ইয়াত বেছি একো বস্তু এড কৰা নাই, অকল বিলাহী পিঁয়াজ পেষ্ট বনাই পনীৰ অলপ বনাইছোঁ। যিহেতু আমি এইটো মাংস খাম, ছোৱালীজনীয়ে মাংস নাখায় কাৰণে তাইলৈ পনীৰ অলপ আছিলে অলৰেডি, তো সেয়া তাকে বনাই দিওঁ বুলি লৈছোঁ। একেবাৰে চিম্পুলকৈ এইখিনি এতিয়া একদম ভালকৈ সিজিবলৈ বুলি এৰি দিম। এতিয়া মই বাচি থকা পিঁয়াজখিনি ওপৰত দি দিছোঁ। এয়া বাচি থকা পিঁয়াজ দি দিছোঁ আৰু আদা ৰচুন মই দি দিছোঁ ওপৰত। এতিয়া মই এইখিনি অকণমান ভালকৈ ভাজি লওঁ। ইয়াত এতিয়া মই আলু দি দিলোঁ আৰু পিঁয়াজ আদা ৰচুন দিয়া হৈ গ'ল। এতিয়া হালধি দি দিছোঁ আৰু লগত মই সোৱাদ অনুযায়ী নিমখ দি দিছোঁ। যিহেতু ড্ৰাই কৰিম গতিকে নিমখটো বেছি দিলেও আকৌ চোকা হৈ যাব পাৰে, গতিকে জোখতে দি দিছোঁ। আৰু 1 চামুচ মই মিট মছলা দিছোঁ, 1 চামুচ মই ধনিয়া পাউডাৰ দিছোঁ আৰু এইফালে মই দিছোঁ এইটো জিৰা আৰু এইটো ধনিয়া। তো জিৰা ধনিয়া মিক্স কৰি দি দিলোঁ। দিয়াৰ পাছত এতিয়া মই অকণমান সময় এনেকৈ লৰাই দিম আৰু ইয়াত কালাৰটো হ'বৰ কাৰণে হাঁহৰ মাংসৰ মেইন কালাৰটোৱে আৰু টেষ্টটো বেছি ভালকৈ উঠায়। তো এনেকৈ ধুনীয়াকৈ লৰাই আছোঁ, দেখিছে আপোনালোকে। একেবাৰে চিম্পুলকৈ বনাইছোঁ। ঠাণ্ডা দিনত হাঁহৰ মাংসটো অলপ খাবলৈ মন যায়েই আৰু গতিকে মাজে মাজে আনি এনেকৈ খোৱাও হয়। আৰু এইবাৰ অকণ কালাৰ দি দিছোঁ, কালাৰটো ভাল হ'বৰ কাৰণে আচলতে। আৰু এতিয়া মই এখন ধুনীয়াকৈ অকণমান লৰাই পিনে সিজিবলৈ বুলি গেছটো ফ্লেমটো কমাই আৰু ঢাকন এখন মাৰি থৈ দিম। তাৰপিছতে ঢাকনখন উদঙাই মই লৰাই থাকিব লাগিব মাজে মাজে। এয়া চাওক, এতিয়া মই ইয়াত ঢাকন দি দিছোঁ আৰু অকণমান লাহেকৈ উলিয়াই যে এইখিনি মই কৰি দিম। আনফালে মোৰ পনীৰৰ এইটো পেষ্টটো হৈয়ে গৈছে, একেবাৰে ধুনীয়াকৈ লাগি ধৰিলে দেখিছে। সেইখিনি অকণমান এতিয়া মই পানী এড কৰিম, গৰম কৰি থৈছোঁ পানীখিনি অকণমান এড কৰি দিলে ইয়াত এইটো ধুনীয়া কালাৰ হৈ গৈছে এইটো আৰু খুব টেষ্টি হ'ব খাবলৈ। এতিয়া মই ইয়াত পানী এড কৰিম। এতিয়া উতলাওঁতে মই পনীৰখিনি দি দিছোঁ আৰু একেবাৰে ধুনীয়াকৈ উতলি এইখিনি শুকাবলৈ বুলি দিম। একেবাৰে শেষত ধুনীয়াকৈ আপোনালোকক দেখাম পনীৰ গ্ৰেভিটো কেনেকুৱা হ'ল। তো ফাইনেলি মোৰ পনীৰকণ হৈ গ'ল, একেবাৰে চিম্পুল আৰু একেবাৰে অকণমান, আৰু যিহেতু ছোৱালীজনীৰ কাৰণেই আপোনালোকক কৈছোঁৱেই। তো এইখিনি মই এতিয়া নমাই থৈ দিম। ইয়াতে কচুৰি মেথি দি দিয়াহেঁতেন খুব বেছি টেষ্ট হ'লহেঁতেন, কিন্তু মোৰ ওচৰত আজি কচুৰি মেথিটো নাইকিয়া হৈ আছে। চ' মই এনেকৈয়ে অকণমান তাইক ৰেডি কৰি দিছোঁ আৰু এতিয়া মই সৰুকৈ বাটি এটাত উলিয়াই ল'ম। মোৰ ৰেডি হৈ গ'ল, ইমান ধুনীয়া কালাৰ হৈছে আৰু এইখিনি একদম খাবলৈ খুব টেষ্টি। আপোনালোকে একেবাৰে পটককৈ ইজিতে বনাওঁ বুলি ক'লে এনেকৈ চিম্পুলকৈ বনাব পাৰিব। এয়া চাওক, ধুনীয়া কালাৰ হৈ গৈছে, খাবলৈও খুব টেষ্টি। তো এয়া মোৰ পনীৰ ৰেডি হৈ গ'ল আৰু আনফালে মই মাংস লৰাই আছোঁ।
ঢাকনখন উদঙাই লৰাই আছোঁ আৰু অকণমান সময় সিজিব লাগিব, ড্ৰাই হ'ব লাগিব বস্তুটো, গতিকে এনেকৈ অলপকৈ বনাই আছোঁ। মোৰ মাংসখিনি হৈ গ'ল আৰু একদম ধুনীয়াকৈ এতিয়া অফ কৰিব পৰা হৈ গ'ল, দেখিছেনে? একদম ধুনীয়াকৈ ধনিয়া কাটি দিলোঁ আৰু একদম ড্ৰাই হৈ গ'ল। হাঁহৰ মাংস ড্ৰাই, অকণমান জ্বলা দি দিছিলোঁ। তো এইখিনি মোৰ এতিয়া ৰেডি হৈ গ'ল। মই এতিয়া গেছটো অফ কৰি দিম আৰু এয়া চাওক একদম ধুনীয়া কালাৰ, তো য়ামি য়ামি। আৰু এতিয়া মই এফালে এইখিনি ৰেডি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিছোঁ। এয়া দেখিছে কালাৰ কিমান ধুনীয়া হৈছে। এয়া ৰেডি হৈ গ'ল। এইফালে হাঁহৰ মাংস ড্ৰাই ফ্ৰাই ৰেডি হৈ গ'ল আৰু এইফালে ডাল ফ্ৰাই একদম ধোঁৱা ওলাই আছে, গৰমে গৰমে খাম। ইয়াতে মিক্স দালি ডাল ফ্ৰাই আৰু এইফালে মই থালি ৰেডি কৰিছোঁ। এইফালে হৈছে বেঙেনা পিটিকা আৰু এইফালে বাদামৰ চাটনি আৰু এইফালে পনীৰ আৰু হাঁহৰ মাংস ডাল ফ্ৰাই। ধুনীয়াকৈ মোৰ ডিছ ৰেডি হৈ গ'ল। তো এতিয়া আমি খাই লওঁ। আজিলৈ আহিছোঁ, বাই বাই। কেনেকুৱা পালে ভিডিঅ'টো একদম জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।